Welcome dear students, Subhamay channel অন্য এটি ভিডিওত লৈ আপোনালোক সকলোৰে স্বাগতম। আজি আমি ক্লাস 7 ম্যাথমেটিক্সৰ অধ্যায় 1 অনুশীলনী 1.1 ৰ পাৰ্ট 2 আমি কৰিম। তা আগৰ ক্লাছত পাৰ্ট 1 ত আমাৰ 1 ৰ পৰা 9 লৈকে প্ৰশ্ন উত্তৰখিনি কৰা হৈছিল। আজি আমি পাৰ্ট 2 ত 10 ৰ পৰা প্ৰশ্নখিনি আলোচনা কৰিম। তা বলা আজি আমাৰ ভিডিওটো আৰম্ভ কৰা যাওক। 10 নম্বৰ প্ৰশ্ন কৈছে কি এজন মানুহে এই স্থানৰ পৰা 14 কিলোমিটাৰ পূবে গল, কিন্তু আন এজন মানুহে এই স্থানৰ পৰা 6 কিলোমিটাৰ পশ্চিমে গল, তেতিয়া তেওঁলোকৰ দূৰত্বৰ অন্তৰ কি হ'ব? ধৰা এটো আছে এ পয়েন্ট এটা, ঠিক আছে। যদি এ পয়েন্ট হয়, হি কৈছে প্ৰথমতে এই স্থানৰ পৰা 14 কিলোমিটাৰ পূবে গৈছে। ধৰা এইফালে যদি পূব হয়, এইফালে গৈছে কিমান দূৰ? 14 কিলোমিটাৰ গৈছে। আৰু তেওঁ কি কৰিছে? আন এজন মানুহে এই স্থানৰ পৰা 6 কিলোমিটাৰ পশ্চিমে গৈছে। যদি পূব এইফালে হয়, এইফালে যদি পূব হয়, পশ্চিম কোনফালে হ'ব? এইফালে নহব, উল্টা ফালে পশ্চিম হয়। এফালে গৈছে 6 কিলোমিটাৰ। তেন্তে তেওঁলোকৰ দূৰত্বৰ অন্তৰ, তাৰ মানে এইখিনিৰ পৰা এইখিনিৰ মাজত দূৰত্ব কিমান হ'ব? তেন্তে ইয়াতে আছে 6, ইয়াতে আছে 14 কিলোমিটাৰ, হয়নে? তেন্তে হ'ব এতেকে উত্তৰ তেওঁলোকৰ দূৰত্বৰ অন্তৰ সমান সমান 6 কিলোমিটাৰ প্লাস 14 কিলোমিটাৰ। এই দুটো যোগ হ'ব, কাৰণ ইয়াৰ পৰা এইখিনিলৈকে বাহিৰ কৰিব দিছে দূৰত্বৰ অন্তৰ, হয় না? 6 কিলোমিটাৰ যোগ 14 কিলোমিটাৰ, 6 আৰু 14 কিমান হয়? 20 কিলোমিটাৰ, ঠিক আছে। ইয়াৰ 11 নম্বৰ প্ৰশ্ন কৈছে এজন মানুহৰ হাতত 35 টকা জমা আছে, কিন্তু আন এজন মানুহৰ 40 টকা ধাৰ আছে। তেন্তে প্ৰথম মানুহজন দ্বিতীয় মানুহজনতকৈ কিমান চহকী? ঠিক আছে। তেন্তে প্ৰথম মানুহজনৰ জমা আছে কিমান টকা? 35 টকা। আৰু দ্বিতীয় মানুহজনৰ ধাৰ আছে কিমান টকা? 40 টকা। তেন্তে দ্বিতীয় মানুহজনৰ চাবা ইয়াতে প্ৰথম মানুহজনৰ হাতত আছে 35 টকা, হয়নে? আৰু দ্বিতীয় মানুহজনে প্ৰথম মানুহজনক দিব লাগিব, যেহেতু ইয়াত ধাৰ আছে। ধাৰ থকা মানে কি? এই 40 টকাটো এই প্ৰথম মানুহজনক দিব লাগিব না নালাগে? কাৰণ ইয়াৰ ধাৰ লৈছে, সি ধাৰ ল'লে ঘূৰাই দিব লাগিব। তেন্তে প্ৰথম মানুহজন যদি দ্বিতীয় মানুহজন যদি 40 টকা ঘূৰাই দিয়ে, প্ৰথম মানুহৰ ওচৰত কিমান টকা আহিব? আগততো 35 টকা আছিল, আৰু যদি 40 টকা ইয়াৰ পৰা পায়, মানে মুঠ 35 যোগ 40 75 টকা হ'বনে নাই? এতেকে প্ৰথম মানুহজন দ্বিতীয় মানুহতকৈ সমান সমান 35 যোগ 40 কিমান? 75 টকা চহকী, হয় না? 35 আৰু 40 টকা সমান সমান 75 টকা চহকী। কাৰণ প্ৰথম মানুহজনৰ হাতত 35 টকা আগৰ পৰাই আছিল, আৰু দ্বিতীয় মানুহজনে ধাৰ লৈ ৰাখিছে। এই ধাৰ লৈ টকা ৰাখাটো ঘূৰাই দিব লাগিব। যেতিয়া ঘূৰাই দিব, সেই তেতিয়া ইয়াৰ হাতত আহি যাব 35 যোগ সেইকাৰণে 40 সমান সমান 75 টকা। 75 টকা বেছি চহকী হ'ব। এতিয়া 12 নম্বৰটো চাবা কি কৈছে যে কোনো এটা মঙ্গলবাৰে পুৱা 5 বজাত গুৱাহাটীত তাপমাত্ৰা আছিল 25 ডিগ্ৰী, কিন্তু বিয়লি 2 বজাত কি হ'ল? তাপমাত্ৰা 8 ডিগ্ৰী আৰু বাঢ়ি গ'ল। 25ৰ পৰা 8 ডিগ্ৰী বাঢ়ি গৈছে। আৰু ৰাতি 10 বজাত 3 ডিগ্ৰী চেলচিয়াছ আকৌ কি হৈছে? কমি গৈছে। বুধবাৰে দুপৰীয়া আকৌ 12 বজাৰ পিছত তাপমাত্ৰা পুনৰ 5 ডিগ্ৰী বাঢ়ি গৈছে। তেন্তে এই সময়ত তাপমাত্ৰা কিমান হ'ব? ঠিক আছে। তেন্তে ইয়াৰ যদি উত্তৰ বাহিৰ কৰোঁ, লাষ্টত কি হৈছে? বুধবাৰে দুপৰীয়া 12 বজাত পুনৰ 5 ডিগ্ৰী বাঢ়ি গৈছে। এতেকে এই সময়ত তাপমাত্ৰা হ'ব, প্ৰথমৰ পৰা মঙ্গলবাৰৰ পৰা চাব লাগিব। মঙ্গলবাৰে 5 বজাত তাপমাত্ৰা কিমান আছিল? 25 ডিগ্ৰী আছিল। তেন্তে প্ৰথমতে 25 ডিগ্ৰী লিখিলোঁ, 25 ডিগ্ৰী চেলচিয়াছ আছিল, ঠিক আছে। বিয়লি কি হৈছে? বিয়লি তাপমাত্ৰা 8 ডিগ্ৰী বাঢ়ি গৈছে মানে যোগ হ'ব, যোগ 8 ডিগ্ৰী চেলচিয়াছ, ঠিক আছে। আকৌ ৰাতি কি হৈছে? 10 বজাত 3 ডিগ্ৰী কমি গৈছে। তেন্তে মাইনাছ কি হ'ব? 3 ডিগ্ৰী চেলচিয়াছ। তাৰপিছত বুধবাৰে দুপৰীয়া আকৌ 12 বজাৰ পিছত তাপমাত্ৰা পুনৰ বাঢ়িছে। কিমান বাঢ়িছে? 5 ডিগ্ৰী বাঢ়িছে। তেন্তে এইটো যোগ হৈ যাব 5 ডিগ্ৰী চেলচিয়াছ,
ঠিক আছে এটা যোগবিলাক যোগ কৰিম একেলগে এই 25 যোগ 5 কিমান হ'ব 30 30 যোগ 8 38 হ'ব 38 ডিগ্ৰী সেলসিয়াস আৰু মাইনাস হৈ আছে কিমান 3 ডিগ্ৰী সেলসিয়াস এতিয়া 38 ডিগ্ৰীৰ পৰা 3 ডিগ্ৰী বিয়োগ কৰিলে হৈ যাব 35 ডিগ্ৰী সেলসিয়াস তেন্তে বুধবাৰে দুপৰীয়া 12 বজাত তাপমাত্ৰা কিমান 35 ডিগ্ৰী সেলসিয়াস এটো হৈছে উত্তৰ ঠিক আছে 13 নম্বৰ প্ৰশ্নলৈ চাম আমি কি কৈছে অনুৰাধাই বেংকত 3200 টকা জমা থলে ঠিক আছে এটো বেংকত তাও জমা থৈছে যাই কিনে আৰু পিছদিনা তাৰে 2540 টকা কি কৰিছে উলিয়াই আনিছে তেন্তে টকাখিনি উলিয়াই অনাৰ পিছত বেংকত অনুৰাধাৰ কিমান টকা জমা থাকিল ঠিক আছে উত্তৰ লিখিবা টকাখিনি উলিওৱাৰ পিছত বেংকত জমা থাকে সমান সমান দি প্ৰথমতে কিমান জমা ৰাখিছিল 3200 টকা হয়নে 3200 টকাৰ পৰা বিয়োগ কৰিব লাগিব কিমান 2540 টকা কাৰণ 2540 টকাটো কি কৰিছে উলিয়াই আনিছে এটো যদি বিয়োগ কৰো 0 ৰ পৰা 0 গলে 0 10 ৰ পৰা 4 গলে কিমান হৈ যাব 6 হৈ যাব এটো 11 বুলি ধৰিম 11 ৰ পৰা 5 গলে 6 ইয়াৰ পৰা 1 ধাই লৈছিলো তেন্তে এটো হৈ যাব 2 2 ৰ পৰা 2 গলে 0 ঠিক আছে তেন্তে 660 টকা হৈ যাব ঠিক আছে বাহিৰ কৰাৰ পৰা 2540 টকা বাহিৰ কৰাৰ পিছত 6000 নহয় সৰি 660 টকা হৈ যাব ঠিক আছে এতিয়া 14 নম্বৰ প্ৰশ্নত কৈছে দুটা সংখ্যাৰ যোগফল যদি হয় -5 আৰু যদি এটা সংখ্যা হয় 18 আনটো সংখ্যা কিমান হ'ব ঠিক আছে তেন্তে কৈছে দুটা সংখ্যাৰ যোগফল -5 যদি এটা সংখ্যা 18 হয় আনটো সংখ্যা কিমান আমি আনটো সংখ্যা ধৰি লম ইয়াতে প্ৰথমতে ধৰিম ধৰো আনটো সংখ্যা সমান সমান x বুলি ধৰিছো তেন্তে সংখ্যা দুটাৰ যোগফল কিমান কৈছে -5 এটা সংখ্যা তো দিয়ে আছে আমাৰ 18 আনটো সংখ্যা হৈছে x তেন্তে এই দুটা যোগ কৰিলে কিমান হ'ব লাগিব -5 হ'ব লাগিব এতেকে প্ৰশ্ন মতে সংখ্যা দুটাৰ যোগফল হয় না এটা সংখ্যা হৈছে 18 আনটো সংখ্যা কিমান x কিমান হয় যোগফল -5 হয় তেন্তে যদি ইয়াতে x ৰ লগত 18 টো যোগ হৈ আছে ইফালে আহিলে কি হৈ যাব বিয়োগ হৈ যাব -5 -18 হৈ যাব ইয়াতে ঠিক আছে তেন্তে x এটো 18 আৰু 5 কি কৰিবলৈ যোগ কৰিব লাগিব কিমান হৈ যাব -23 হৈ যাব x কি আছিল আনটো সংখ্যা এতেকে আনটো সংখ্যা হৈছে -23 15 নম্বৰত সুধিছে কি -23 লগত কি যোগ কৰিলে যোগফল 0 হ'ব ঠিক আছে তেনে ধৰিম ধৰো সংখ্যাটো x তেনে -3 লগত যদি x যোগ কৰা যায় কি হ'ব ইয়াৰ যোগফল 0 হ'ব এতেকে প্ৰশ্ন মতে -23 + x = কি সমান হ'ব 0 হ'ব তেন্তে x ৰ লগত ইয়াতে যোগ হৈ আছিল কিমান -23 ইফালে আহিলে কি হৈ যাব +23 হ'ব এতেকে নিৰ্ণয় সংখ্যা তো সমান 23 ঠিক আছে 16 নম্বৰটোত কৈছে যে দুটা অখণ্ড সংখ্যাৰ যোগফল যদি -48 হয় আৰু এটা যদি -20 হয় আনটো কিমান হ'ব ঠিক আছে তেন্তে আমি ধৰি লম ধৰো আনটো সংখ্যা x বুলি ধৰিছো এতেকে প্ৰশ্ন মতে কি কৈছে সংখ্যা দুটাৰ যোগফল হয় নে এটা হৈছে -20 আৰু এটা হৈছে x ধৰিলো সংখ্যাৰ যোগফল কিমান -48 তেন্তে x যদি ইয়াতে থাকে আৰু মাইনাস ইয়াতে 20 আছিল ইফালে আহি গলে কি হৈ যাব প্লাস হৈ যাব +20 হৈ যাব ঠিক আছে +20 হৈ গল তেন্তে x ৰ ভ্যালুটো কি হ'ব ইয়াতে 48 ৰ পৰা যদি 20 যায় তেন্তে হৈ যাব 28 কিন্তু ডাঙৰ সংখ্যাটো হৈছে 48 তাৰ আগত মাইনাস চিন আছে সেই কাৰণে ইয়াতে মাইনাস হ'ব এতেকে
আনটো সংখ্যা হ'ব -28 এটা 17 নম্বৰ প্ৰশ্নত কি দি আছে -5 +3 এটা যদি আমি উঠাই দিওঁ ব্ৰেকেটটো যিকোনো সংখ্যাৰ আগত প্লাস চিহ্ন ইয়াতে আগত একো নাই তাৰমানে 5 লিখিব পাৰো অকল ঠিক আছে আৰু এই মাইনাস আৰু প্লাসে কি হয় তোমালোকে জানা প্লাসে আৰু মাইনাসে সদায় মাইনাস হৈ যায় এটো -3 হৈ যাব এটা 5 ৰ পৰা যদি 3 বিয়োগ কৰা যায় তেন্তে হৈ যাব 2 ঠিক আছে বা +2 লিখিব পাৰে তোমালোকে ইয়াতো ইয়াৰ আগত একো নাই সেই কাৰণে 6 লিখিব পাৰি এই প্লাস আৰু এই মাইনাস কি হ'ব মাইনাস হ'ব ইয়াতে 5 6 ৰ পৰা 5 গলে কিমান হয় 1 হৈ যায় ইয়াতে মাইনাস আছে তেন্তে -6 লিখিম এই মাইনাস আৰু প্লাসে কিমান হ'ব -5 হৈ যাব তেন্তে -6 আৰু -5 দুটা যদি মাইনাস থাকে সংখ্যাটো কি হয় যোগ হৈ যায় 6 আৰু 5 11 হ'ব কিন্তু চিহ্নটো কি আহিব মাইনাস আহিব ইয়াতেও -8 আছে এই প্লাস আৰু মাইনাসে কি হৈ যাব -3 দুটা যদি মাইনাস থাকে সংখ্যা দুটা কি হয় যোগ হ'ব 8 9 10 11 হৈ যাব কিন্তু চিন দুটাৰ আগত মাইনাস থাকাৰ কাৰণে ইয়াতেও মাইনাস হৈ যাব ঠিক আছে এটা আমি 18 নম্বৰটো চাম তলৰ উক্তিসমূহৰ শুদ্ধ আৰু অশুদ্ধ বিচাৰ কৰা তেন্তে ইয়াতে লেফট হ্যান্ড সাইডত আছে যে -6 +23 +-2 আমি সোফালেও চাম একে একেটা বস্তু আছে না নাই ইয়াতে -2 আছিল সোফালেও -2 আছে ইফালে -6 আছিল ইফালেও -6 আছে আৰু 23 আগত প্লাস আছিল 23 আগত প্লাস আছে তেন্তে এটো কি হৈ যাব শুদ্ধ হৈ যাব শুদ্ধ ঠিক আছে তাৰ পিছত 2 নম্বৰটো চাম এটো কি আছিল 16 -15 আৰু 16 ৰ আগত কি চিন আছে প্লাস চিন আছে তে ইফালে চাম 16 ৰ আগত কি চিন আছে প্লাস চিন 15 ৰ আগত কি চিন আছে মাইনাস এই যে ইয়াতে 15 ৰ আগত কি চিন আছে মাইনাস চিন আছে ইয়াতে যদি ব্র্যাকেট উঠাই দিও মাইনাস আহি যাব ইয়াৰ আগত কি চিন আছে -7 আছে ইয়াতেও কি হৈ যাব ইয়াতে 7 ৰ আগত প্লাসে মাইনাসে কি হৈ যাব 7 হৈ যাব -7 হয় না কিন্তু ইয়াতে চাবা প্লাসে মাইনাসে -7 কিন্তু আগতে আৰু এটা মাইনাস আছে তেন্তে মাইনাসে মাইনাসে কি হৈ যাব +7 হ'ব তেন্তে এটো তো নিমিলিব নিমিলা কাৰণে এটো কি হৈ যাব অশুদ্ধ হ'ব এটো ঠিক আছে তাৰপিছত চাম আমি ইয়াতে 3 নম্বৰ স্বাভাৱিক সংখ্যাসমূহ বিয়োগত আবদ্ধ অকল বিয়োগতে আবদ্ধ নহয় নেকি নহয় এটো অশুদ্ধ তাৰপিছত 0 আৰু -670 ৰ ভিতৰত -670 সংখ্যাটো ডাঙৰ যেহেতু ইয়াৰ আগত মাইনাস চিন আছে তেন্তে এটো ডাঙৰ কেতিয়াও হ'ব নোৱাৰে এটো বাওফালে যাব আৰু যিমানে বাওফালে যাব সিমানে সৰু হৈ যায় থাকিব আৰু 0 টো ইয়াৰ সোফালে আছে সোফালে থকাৰ কাৰণে 0 টো ডাঙৰ সেই কাৰণে এটো কি হ'ব অশুদ্ধ হ'ব তাৰ পিছত কি কৈছে বিয়োগত ক্ৰম বিনিময় আৰু সহযোগ ধৰ্ম প্ৰযোজ্য নহয় এটো শুদ্ধ ঠিক আছে ছাত্ৰ ছাত্ৰীসকল আজি আমাৰ ভিডিওটো ইয়াতে সমাপ্ত হল নেক্সট ভিডিওত আমি ইয়াৰ এক্সাৰসাইজ 1.2 ৰ বিষয়ে আলোচনা কৰিম তোমালোকে যদি আজিৰ ভিডিওটো ভাল পাই থাকা তেন্তে ভিডিওটো লাইক কৰিবা ভিডিওটোত কমেন্টস কৰিবা আৰু এই ভিডিওটো যিমান পাৰা তোমালোকৰ বন্ধুসকলৰ লগত শেয়াৰ কৰিবা আৰু চেনেলটো সাবস্ক্ৰাইব কৰি দিবা মই তোমালোকক এই দৰে ভিডিওবোৰ বনাই দি গৈ থাকিম ধন্যবাদ আজিৰ কাৰণে এইখিনিয়ে